নমস্কাৰ এই মুহূৰ্তত লৈছো অসমৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ যিসকল ছাত্ৰ-ছাত্ৰীসকলে 2022 বৰ্ষত উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ফাইনাল পৰীক্ষা দিবলৈ সাজু হৈছিলে তেওঁলোকৰ পৰীক্ষাটো বান পৰিস্থিতিৰ বাবে পিছুৱাই দিয়া হৈছিলে কিন্তু এতিয়া কোনো নতুনকৈ ঘোষণা কৰি কয় যে অহা 6 জুনৰ পৰা অনুষ্ঠিত কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ফাইনাল পৰীক্ষা নমস্কাৰ এই মুহূৰ্তত লৈছো অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ অহা 6 জুনৰ পৰা অনুষ্ঠিত কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ফাইনাল ছাত্ৰ-ছাত্ৰী সকল ফাইনাল পৰীক্ষা সম্পৰ্কত কি কৈছে শিক্ষা বিভাগে সবিশেষ আজিৰ ভিডিঅটো জনাতেম গতিকে সম্পূৰ্ণ জানিবলৈ ভিডিঅটো স্কিপ নকৰোঁকৈ চাই থাকিবচোন আমাৰ চেনেলটোত যদি নতুন কৈছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলখন বজাই ৰাখিব এনেদৰে সদায় নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব ছাত্ৰ-ছাত্ৰীসকল ইয়াত কোৱা হৈছে 6 জুনৰ পৰা হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা অহা 6 জুনৰ পৰা অনুষ্ঠিত কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা ৰাজ্যৰ যিবোৰ বিদ্যালয় উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে সাজু হৈছিল সেইবোৰ বিদ্যালয়ত অহা 6, 7 আৰু 8 জুনত পৰীক্ষা অনুষ্ঠিত কৰা হ'ব বানৰ বাবে ৰাজ্যৰ যিবোৰ বিদ্যালয় উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে সাজু নহয় সেইবোৰ বিদ্যালয়ত পৰৱৰ্তী সময়ত পৰীক্ষা অনুষ্ঠিত কৰা হ'ব তাৰপিছত ইয়াত কোৱা হৈছে উল্লেখ যে যোৱা 25 মেত অসম উচ্চতৰ মাধ্যমিকৰ শিক্ষা সংসদৰ দ্বাৰা জাৰি কৰা লিখিত নিৰ্দেশনাত মানৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব পৰা কৰিব নোৱাৰা বিদ্যালয়ৰ কৰ্তৃপক্ষক অসম উচ্চতৰ মাধ্যমিকৰ শিক্ষা সংসদত লিখিতভাৱে জনোৱাৰ বাবে নিৰ্দেশ দিছিল যোৱা 18 মেৰ পৰা 21 মেলৈ অসম উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ দিন নিৰ্ধাৰণ কৰা আছিল ৰাজ্যৰ বান সমস্যাৰ বাবে যোৱা 17 মেত উচ্চতৰ মাধ্যমিকৰ শিক্ষা সংসদে এই পৰীক্ষা পৰৱৰ্তী সময়ৰ বাবে স্থগিত কৰাৰ জাননী জাৰি কৰিছিল ছাত্ৰ-ছাত্ৰীসকল ইতিমধ্যে তোমালোকে গমেই পাইছা যে বান পৰিস্থিতিৰ বাবে তোমালোকৰ পৰীক্ষাটো স্থগিত ৰখা হৈছিল কিন্তু এতিয়া আকৌ নতুনকৈ ঘোষণা কৰি কয় যে অহা 6 জুনৰ পৰা অনুষ্ঠিত কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা অহা 6 জুনৰ পৰা তোমালোকৰ পৰীক্ষাটো আৰম্ভ হ'ব ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এইটো ভিডিঅ'ৰ জৰিয়তে তোমালোকে গমেই পাইছা যে অহা 6 জুনৰ পৰা উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ফাইনেল পৰীক্ষা আৰম্ভ হ'ব